নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি ব্লগটো ভাবিছোঁ ইয়াৰ পৰা আৰম্ভ কৰিম। এয়া এতিয়া স্কুল যাবলৈ ওলাইছোঁ, তাৰপাছত ৰাতিপুৱা কাম বন কৰি আজৰি হৈ ওলালোঁ আৰু এই ইউনিফৰ্মযোৰ দেখিছেই, এইযোৰ আমাৰ স্কুলৰ মানে আমাৰ হেৰি ইউনিফৰ্ম হয়। আৰু বাকীখিনি স্কুলত কি কেনেকৈ কৰোঁ সেয়া দেখাই যাম, চাই যাব। যদি ভিডিঅ'টো চাই ভাল পায় তেনে নিশ্চয় জনাব, গতিকে ব্লগটো আজি তেনেহ'লে চাই যাওঁ। এয়া চাওক, আমাৰ অভিনৱৰ দেউতাকে বাইক উলিয়াই থৈ দিছে। এয়া মই বেগ ল'লোঁ। অভিনৱে মাকৰ লগত যাবলৈ এয়া ওলাই আহিছে, তাক লৈ নাযাওঁ, বৌমাকৰ লগত থাকিব ঘৰত। দেখিছেনে, যেতিয়া মাক আৰু বা দেউতাক যাবলৈ ওলাওঁ সি খুবেই মানে, এয়া আমি যাবলৈ ওলালোঁ, গৈ আছে। তেনেহ'লে আজিৰ ব্লগটো চাই যাওক। এয়াই আমাৰ স্কুল, এয়া জ্ঞানাৰ্থে প্ৰৱেশ আৰু সেৱাৰ্থে প্ৰস্থান। আৰু আমাৰ বিদ্যালয়খনৰ নাম দেখিছে, এয়া আমাৰ মালতী বাইদেউ আহি গ'ল, আমাৰ গেট খুলিছে এতিয়া। বন্দনা কৰি গোটেই দিনটোলৈ পাঠদানৰ আৰম্ভ হ'ব। বাগমিতা
মই মৰমতে মাতো কি বুলি কৈ দিয়াছোন Video tuh imanatnya hamoru,